Hi, মই কিছ সময় কথা আৰু আপোনাক স্বাগতম জনাইছো মোৰ YouTube চেনেল ৰংমন এণ্টাৰটেইনমেণ্ট আপোনাকে থাম্বনেইল চাই গম পালে আজি কি টপিকৰ ওপৰত ভিডিঅটো বনাবলৈ লৈছো আলোচনা কৰিম বাৰু হে টপিকটোৰ ওপৰত আলোচনা কৰাৰ লগতে আজি মই বৰপথাৰলৈ গৈ আছো বৰপথাৰত কোন কাম আছে বৰপথাৰ অকমান দৃশ্যবিলাক আপোনালোকক দেখাম সন্ধিয়াৰ দৃশ্য দেখাম এতিয়া বেছি নহয় 3:30টা হৈছে আৰু অকমান মানে বৰপথাৰত কি কি কৰো এইবিলাক দেখাম তাৰ মাজতে আপোনালোকক কৈ যাম যে মই এই টপিকটো কিয় আজি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছো ভিডিঅটো চাই থাকক আপোনালোকে গম পাব মই ইউটিউবৰ পৰা কিমান টকা ইনকাম কৰো এটা কথা কওঁ মোৰ দুটা চেনেল আছে আপোনালোকে জানে ইণ্ডিয়ান টিভি আসামিস আৰু ৰংমন এণ্টাৰটেইনমেণ্ট মই ইণ্ডিয়ান টিভি আসামিছৰ কথা কৈছোঁ তাত মোৰ মনিটাইজেশ্যন যিহেতু হৈ গ'ল কেতিয়াবাই হ'ল বহুতে ভাবে মই ইণ্ডিয়ান টিভি আসামিছৰ পৰা বহুত টকা ইনকাম কৰি আছোঁ কিন্তু আজি সেই কথাখিনি ক'ম যে মই কিমান টকা ইনকাম কৰি আছোঁ কি কৰি আছোঁ সকলো ক'ম মই গিম্বল তাৰ পইচা দি লৈছোঁ নে কি কৰিছোঁ আপোনালোকক সকলো কৈ থাকিম ভিডিঅ'টো চাই থাকক পাই গ'লোঁ বৰপথাৰ এতিয়া ফ্লেক্সৰ দোকানত অকণমান কাম আছে সেইখিনি কৰি লওঁ তাৰপিছত মা অকণমান ডক্টৰক দেখাব আছে মাও আহিছে আজি মাক ডক্টৰক দেখায় তাৰপিছত আকৌ বেলেগ বেলেগ কিবা কাম আছে সেইখিনি কৰোঁ ফ্লেক্সৰ কাম হৈ গ'ল এতিয়া গৈ আছোঁ আগলৈ আগত অকণমান কাম আছে কামখিনি কৰিম তাৰপিছত আপোনালোকক কৈ আছোঁ বাৰু কথাটো গাইজ ফ্লেক্সৰ দোকানৰ পৰা ওলাই আহিলোঁ ওলাই আহি এতিয়া মাহঁতে ডক্টৰৰ ওচৰত গৈছে মাৰ অকণমান কাহ হৈ আছিলে তাকে বহুত দিনৰ পৰা হৈ আছে তাৰপিছত ডক্টৰক অকণমান দেখাই লয় কি হৈছে আৰু বাৰ অকণমান এইফালে ফটোৰ কাম আছিলে সেইখিনি কৰিব তাৰপিছত মানে মই এইখিনি সময়ত আপোনালোকৰ ওচৰত কথাটো কওঁ বুলিয়ে গাড়ীতে বহি ল'লোঁ অকণমান মেইন কথা হ'ল আপোনালোকে থাম্বনেইল চাই আহিলে মই ইউটিউবৰ পৰা কিমান টকা পাওঁ বিশ্বাস কৰক আজিলৈকে মই ইউটিউবৰ পৰা 1 টকাও ইনকাম কৰা নাই মনিটাইজেশ্যন হৈ গৈছে আৰু যিখিনি জমা হ'ব লগা আছে সেইখিনি হৈ আছে কিন্তু ইউটিউবৰ কিছুমান ৰুল আছে যে প্ৰথম পে'মেণ্টটো $100 হ'লে ওলাব পাৰি সেই $100 এতিয়ালৈকে হোৱা নাই কাৰণ জানে আপোনালোকে মই শ্বৰ্ট ফিল্ম বনাওঁ বা ৱেব ছিৰিজত কিছুমান গান ইউজ কৰিছিলোঁ যিকেইটা গানত আজিকালি এতিয়া নতুনকৈ কপিৰাইট দিয়া হৈছে কপিৰাইটৰ কাৰণে যিখিনি মনিটাইজেশ্যন আছে মনিটাইজেশ্যনটো অফ হৈ যায় অফ হোৱাৰ ফলত মই ভিউজ পালেও এড আহিলেও মানে ইনকাম নহয় সেয়েহে তাৰপৰা মানে একো আশা কৰিবও নোৱাৰি আৰু বহুতে ভাবি আছে যে মই ইণ্ডিয়ান টিভিত শ্বৰ্ট ফিল্ম বনাই বহুত টকা ইনকাম কৰি আছোঁ কিন্তু সেইটো মিছা কথা তাৰ বদলি মোৰ উল্টাকে বহুত টকা সোমাই আছে এইবোৰত বহুত টকা সোমাই আছে আৰু
কৰোঁ, শ্বৰ্ট ফিল্ম কৰোঁ বা ৱেব ছিৰিজ কৰোঁ বা এনে ভিডিঅ' বনাওঁ, খৰচা কৰোঁ, সেইখিনি নিজৰ মানে ভাল পাওঁ গতিকেহে কৰোঁ আৰু কৰি যাম, আগলৈও কৰি যাম, ইউটিউবৰ পৰা পালেও নাপালেও কৰি যাম। আৰু যিখিনি খৰচা কৰোঁ বা আজি এতিয়া গিম্বালডাল কিনিলোঁ আৰু কেমেৰা কিনিছিলোঁ, কেমেৰাটো বাৰ পইচা দি কিনিছোঁ আৰু গিম্বাল মোৰ, মই যি আপোনালোকে জানে ফটোগ্ৰাফি আৰু ভিডিঅ'গ্ৰাফি কৰোঁ আৰু ৱেডিং ভিডিঅ'গ্ৰাফি কৰোঁ, যিহেতু তাৰ পইচাৰে আৰু দেউতা আৰু বাৰ পইচা দি মিলাই কিনে মই গিম্বালডাল কিনিছিলোঁ। এইখিনিয়ে, বিশেষ একো নাই। মই বহুতে মানে সুধি আছিলে যে তুমি বহুত ইনকাম কৰা নেকি, আজি কৈ দিলোঁ যে মই ইউটিউবৰ পৰা এক টকাও ইনকাম নকৰোঁ আৰু ভাল পাওঁ কাৰণেহে কৰি আছোঁ ইউটিউবটো। আৰু ব্লগিং চেনেলটোত আপোনাকো জেগা দেখা, মই ক'ৰবাত ফুৰিব গ'লে আপোনাকো দেখাওঁ সেইখিনি জেগা আৰু আগলৈও দেখাই যাম। আৰু শ্বৰ্ট ফিল্মো তেনেকৈ সময় পালে মই কৰি যাম, আপোনাকে ছাপৰ্ট কৰি যাব, খালি সেইটোৱে লাগে, ছাপৰ্ট কৰিলে ময়ো এদিন আগবাঢ়ি যাম। এতিয়া বেছি আৰু কৈ নাথাকোঁ, আপোনালোকে নিশ্চয় বুজি পালেই যে কি কেনেকৈ হয়। আৰু ইউটিউবত ইনকাম কৰাটো ইমান সহজ কথা নহয়, বহুত ছাবস্ক্ৰাইবাৰ হ'লে তেতিয়া ইনকাম কিবা এটা আহে মান্থলি, কিন্তু কম ছাবস্ক্ৰাইবাৰত কেতিয়াও নাহে। একো নাই, আপোনালোকে ছাপৰ্ট কৰি যাওক আৰু বৰপথাৰৰ কিছুমান দৃশ্য চাই যাওক। হাইস্কুল নহয়, এইটো হস্পিটেল তিনিআলিত আছে, ফুচকা দোকান দাদাৰ। আৰু মই আহিলে ইয়াতে খাওঁ, আপোনালোকে আহি খাব পাৰে, টেষ্টি বনাই। মই বৰষা আহিলে অকল ইয়াতে খাওঁ। পানীপুৰি খালোঁ, এতিয়া গাড়ীত বহিলোঁ আৰু এতিয়া টাউনলৈ যাম। টাউনত অকণমান কাম আছে, কামখিনি কৰি ঘৰ যাম আৰু। বেকাৰীত সোমালোঁ, বেকাৰীত সোমাই এয়া কৰ্ণ এটা লৈছোঁ আৰু ফেমিলি পেক আইচক্ৰীম এটা লৈছোঁ ঘৰৰ কাৰণে, আৰু এইফালে কিবা কিবি পিজ্জা এটা লৈছোঁ। ঘৰত গৈ আপোনালোকক দেখাম পিজ্জাটো। এইখন বৰঠাৰ বেকাৰী।
ফ্রেশ হম ফ্রেশ হয়ে কি আনিছো আপনার দেখাই থাকিম ভিডিওটা আজি বিশেষ একো নাই কলোয়ে কেলে বনালো আর অকমান দেখালো বরপথারখন সাইড